काजिरंगात हाथी साफारी आरम्भ हल। विख्यात एशिंगिया गड़ चाबले काजिरंगा पर्यटक आहिसे, किन्तु माजुलीबासीये काजिरंगालै नगलेओ घरर चोतालते देखिसे काजिरंगार गड़। माजुलीर सेरापाई खोवा पथारत गड़र माराथन दौड़। काजिरंगार पर ऊलाय अहा गड़र मुक्त विचरण नामनी माजुलीर सेरापाई खोवात। गड़ चाबले जाक पाति आहिसे गया। आनंदर समाने उच्छुक जनतार चकुत आतंक। पका धान माहधान खाय तहिलं करिसे गड़े। আজি ৰাতি চাৰিটা বজাৰ পৰা ইয়াত মানে গড়টো ইয়াত ওলাই আছে আৰু ইফালৰ পৰা ইফালে ৰখি দিছে, ইফালৰ পৰা ইফালে দৌৰিছে। পিছত লাষ্ট মোমেণ্টত এটা চেৰপাই কোৱাই গুণ্ডা চাপৰি বুলি এইখন গাঁৱৰ চুবুৰীটোত গড়টোৱে শুই থাকে বাঁহনীৰ তলত। মাও নষ্ট কৰিছে, এতিয়া প্ৰকৃত ধানো মানে চব গচকি মানে মোহাৰি পেলাই দিছে। পুৱাৰে পৰা জনাঞ্চলত প্ৰৱেশ কৰা গড়টো বনাঞ্চললৈ খেদি বছৰৰ বাবে নিৰন্তৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে বন বিভাগৰ লোকে। আজি ডেৰ মাহৰ পৰা এইটো মানে ঘূৰি ফুৰিছে, ইয়াৰে বিচৰণ কৰি ফুৰিছে মাজুলী এৰিয়াত। মানুহ আছে, এইবোৰ লাগি আছে। কাৰ্তিক চাপৰিত আছে, তাতো দুটা আছে। এতিয়া গধূলিয়ে আমি চেষ্টা কৰিব লাগিব, কাৰণ দিনততো সি মানে মুভমেণ্ট নকৰে। আহিলে কাজিৰঙাৰ পৰা ওলাই আহি জন অৰণ্যত প্ৰৱেশ কৰা গড়টোক লৈ নামনি মাজুলীত সৃষ্টি হৈছে আতংকৰ। মাজুলীৰ পৰা যদুমণি শইকীয়া, ৰিপৰ্ট NB24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।